নমস্কাৰ মই সুমি আপোনালোক সকলোকে মোৰ নতুন এটি ভিডিঅ'ৰ সৈতে মোৰ ইউটিউব চেনেল সুমিছ ব্লগৰ অন্য এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো ষ্টেপ বাই ষ্টেপ ব্ৰাইডাল মেকআপ এটি কেনেদৰে কৰে আজিৰ এই ভিডিঅ'টিত দেখুৱাম মই তো আপোনালোকে ভিডিঅ'টি স্কিপ নকৰি শেষলৈকে চাব এজনী হৈছে আজিৰ ব্ৰাইড তো আহকচোন এতিয়া মেকআপটো আৰম্ভ কৰোঁ মেকআপটো কৰাৰ আগতে মই ক্লিন কৰি টোনাৰ মইশ্চাৰাইজাৰ লগাই ৰেডি কৰি লৈছো মইশ্চাৰাইজাৰ লগোৱাৰ পিছত মই লগাইছো প্ৰাইমাৰ নেক্সট Pore-Primer আজি মই গুটেইখিনি প্ৰডাক্ট PSC ব্ৰেণ্ডৰ ইউজ কৰিছো PSC ব্ৰেণ্ডৰ সকলো বস্তু ইউজ কৰি মোৰ বাৰু ভালেই লাগে আপোনালোকে বাৰু কোনে কোনে ইউজ কৰিছে আৰু কাৰনো ভাল লাগে কমেন্টত জনাবচোন এই আন্ডাৰ আইত অকনমান অৰেঞ্জ কাৰেক্টৰ ইউজ কৰিছো তাই বাৰু তেনেকুৱা ডাৰ্ক সাৰ্কেল নাই বাট আন্ডাৰ আই অকনমান কাৰেকচন কৰি লোৱা যায় বাৰু তাৰ পিছত ফাউন্ডেশন হাইলাইটিং কনসিলাৰ লগাইছো তাৰ পিছত এয়া ভালদৰে ব্লেন্ড কৰিছো কমপ্লিট ব্লেন্ড নহৰে মেকআপটো দেখিবলৈ ভাল নালাগে হে ব্লেন্ডিং কমপ্লিট নোহোৱালৈকে ব্লেন্ড কৰি থাকিব লাগে ভালদৰে হাইলাইটিং কনসিলাৰ পিছত নেক্সট কৰিব লাগিব পাউডাৰ সেটিং কৰাৰ আগত আপোনালোকে লাইনছ নপৰিবলৈ ভালদৰে আকৌ এবাৰ ব্লেন্ড কৰি ল'ব লাগে তাৰ পিছত পাউডাৰ সেটিং কৰিব লাগে আন্ডাৰ আইত যেতিয়া পাউডাৰ ইউজ কৰা হয় তেতিয়া ওপৰ ফালে চাই থাকিবলৈ দিয়া হয় তো তাইৰ মানে ইমান সময় চাই থাকোতে হাঁহি উঠি গ'ল এয়া পাউডাৰিং হৈ গ'ল তাৰ পিছত ব্ৰাশেৰে ৰিমুভ কৰিছো পাউডাৰখিনি আপোনালোকে চাগে ভাবিছে পাউডাৰখিনি ইউজ কৰাৰ পিছত আকৌ দেখোন গুছাই দিলে কিয়নো ইউজ কৰিলে পাউডাৰখিনি তেনেকৈ লগাই থলে ভূতৰ নিচিনা লাগিল হয় নহয়নে বাৰু নেক্সট এয়া আইব্ৰো আঁকি লৈ হোৱাৰ পিছত আই মেকআপ কৰাৰ আগতেই মই কণ্টুৰ ব্লাছ আৰু হাইলাইটাৰ ইউজ কৰিলো ফাইনেল টাচ আপ এটা একেবাৰে শেষত দিয়া হ'ব বাৰু তথাপিও মই এবাৰ ইউজ কৰি লৈছো গাধুয়াই দেৱে মাকো সুধিলে ও মা কি খাস হলাব পাৰি হে সাতে শুকুৱাই মুঠিতে লুকুৱাই ও ৰাম সেই খাস হলাব পাৰি হে এয়া একেবাৰে সহজ কম সময়ৰ ভিতৰত ব্ৰাইডেল কৰিব পৰা এটি ইজি আই মেকআপ দেখুৱাইছো যেহেতু আমি ব্ৰাইডেল মেকআপ এটি কৰিবলৈ গ'লে বহুত বেছি সময় নাপাওঁ সো আমি যিমান পাৰো কম সময়ৰ ভিতৰত কইনাজনী ৰেডি কৰিব লাগে সেয়েহে আমি একেবাৰে জলদি ৰেডি কৰিব পৰা কিছুমান টিপছ জানি থব লাগে মেকআপৰ মাজতে অকনমান নিয়ম আছিলে সেয়া আপোনালোকক ভিডিঅ'ৰ জৰিয়তে অলপ দেখুৱাবলৈ চেষ্টা কৰিছো কইনাজনী মোৰ সিষ্টাৰে হয় বাৰু মোৰ ঘৰৰ ওচৰৰে আৰু ওচৰতে বহি থকা ককা আইতা সকলক এবাৰ দেখুৱাই দিছো কিয়নো মোৰ যিহেতু গাঁৱৰে হয় সেইকাৰণে আজিৰ ভিডিঅ'টিত অকনমান বেছিকৈ দেখুৱাইছো তাইৰ কৰিবলগীয়া যিখিনি নিয়ম আছিলে সেইখিনি কমপ্লিট হোৱাৰ পিছতেই মই মোৰ কাম আকৌ ষ্টাৰ্ট কৰি দিলো বাকি আছে হেয়াৰ ষ্টাইল তো হেয়াৰ ষ্টাইলটো কমপ্লিট হোৱাৰ পিছত আপোনালোকে ফাইনেল লুকটো দেখিবলৈ পাব চোতালত যিখিনি নিয়ম আছিলে তেতিয়া সেৱা ল'বলগীয়া হয় ন তেতিয়া তাই একেবাৰে কপালখনত বাতি জাতি লগাই লৈছে সেইখিনি ঠিক কৰি দিলো তাৰ পিছত এয়া আজিৰ ফাইনেল লুক আপোনালোকৰ বাৰু লুকটো কেনেকুৱা লাগিছে মোক প্লিজ কমেন্টত জনাব আৰু এনেকুৱা ধৰণৰ নতুন ভিডিঅ'সমূহ পাই থাকিবলৈ আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থব আৰু যদি ভিডিঅ'টি ভাল লাগিছে লাইক কৰিব আপোনালোকৰ ফেমিলিৰ মাজত শ্বেয়াৰ কৰিব আৰু আপোনালোকে যদি ব্ৰাইডেল মেকআপ আৰ্টিষ্ট বিচাৰে তেনেহলে মোক কন্টেক্ট কৰিব মোৰ কন্টেক্ট নাম্বাৰটো হৈছে 9395373166 মই ফেসবুকত আছো সুমি ডেকা বুলি আৰু মোৰ ইনষ্টাগ্ৰাম আইডিটো হৈছে মেকআপ আৰ্টিষ্ট সুমি ডেকা পুনৰ নতুন ভিডিঅ'সমূহৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ আহিবলৈ চেষ্টা কৰিম হেহে আপোনালোকে মৰম দিব তো আজিলৈ বাই বাই গাইস থ্যাংক ইউ ফৰ ওয়াচিং মাই ভিডিঅ'